মানে গেছ আজি আকো আহি গলো কচু কাটি বলে বুই দেখি কিনা তাম ভাইকন বুই দেখি দেখি জানা মানে আজি এক হপ্তা আগতে আহিছিল কাটি বলে আজি মানে অল ভিতর ঠুমাইলো জিতে গিরিন অর্ডি আছে মানে দেখি কিনা রাস্তা বন হুকা আছে আর হেবা গই তা বাইক লৈ বহুত ভিতরলে ঘুমাইল মানে ইয়া কচু আছে কম কম কই মানে এখানে কাটি বলে গই তা আগো আর এখানে কি মন জঙ্গল হয় তো জঙ্গল জঙ্গল কল গজ গজনি সোমাই মেলি আহিলোঁ এতিয়া কাটিব লাগিব কাটি মেলি নিব লাগিব ইয়াতে কাটিম দিয়া অলপ কচু চচু কাটি মেলি নিব লাগিব গাহৰি দুটা আছে যিহেতুকে বিকিবলৈ বিপাৰিছোঁ পোৱা নাই এনে এনেকুৱা অসুবিধা হৈছে এতিয়া কচুখিনি কাটি লওঁ ধুমা ধুম আৰু এইফালৰ পৰা আমি বাই ফুঙাই নেকি আকৌ আগৰ একদম দিব ধোঁৱা যাবলৈ যেতিয়া মানে অলপ অলপ জেগা জেগা বোকা বোকা হৈ আছে এনেই এটা কাটিব লাগিব সেইখিনি যিখিনি আছে আৰু এইফালে এটা পোৱালি এটা লৈ আহিছোঁ সেইবিলাক সেইখিনিয়ে মানে গাইছে ইয়াতকেইজন আপোনালোকে এতিয়া সেইখিনি কচু হয় আৰু এইখিনি আমি বুঢ়ীদিহিং কিনাত আছোঁ আমাৰ ঘৰৰ পৰা ডাইৰেক্ট আহিলে ইয়াত তিনি চাৰি কিলোমিটাৰমান হৈ যায় আৰু বুইদিং একদম কাষৰ আহি পাই গ'লোঁ আজি যিহেতুকে বাইক সোমিয়াই লৈ আহিলোঁ কচু ইয়াত কাটিছোঁ ইমান দূৰত কচু কাটিবলগীয়া আছে উপায় নাই গাহৰি আমাৰ দুটা মানে লৈছিলোঁ পুহি এতিয়া গাহৰিকেইটা ডাঙৰ হ'ল সেইকাৰণে দানা অলপ বেছি বেছি লাগে আমি কিনা দানা খোৱা নাই অকল কচু তোৰ গুড়ি আৰু পলিষ্টেবোনে খোৱা হৈছে মানে কচুটো বহুত দূৰলৈ আহিবলগীয়া আছে আমাৰ যিবোৰ সেইবোৰে কচু আছিলে সেইবোৰ মাটিত হাল চাল বাই মেলি এতিয়া চব্জি খেতি কৰিব লাগিছিলে সেইবাবে কচুকেইটা হয় আৰু ইয়াত আহিলেও আহি কিনে এতিয়া অন্য কচু আছে খেতি নাই এতিয়া মানে কচু কাটি হৈ গ'ল আমি ভাকুকেইটাত মানে কচুখিনি ভৰাই ল'ব লাগিব আৰু এতিয়া যিহেতুকে বহুত দূৰৰ পৰা আহিছোঁ আৰু কচুকেইটা ফুল কৰি নিব লাগিব কমকিন লাগিলে চব যিহেতু বাইকত তেল চাল ভৰাই মেলি আহিছোঁ জংঘলে আপোনালোকে দেখিছে নহয় তুমি ইমান জংঘলত সোমাই কচু কাটিবলগীয়া হৈছে এতিয়া উপায় নাই গাহৰি দুটা আছে আৰু সেই বছৰ গাহৰি বিকিও খুব কম আৰু বিকিবলগীয়া হৈ আছে গাহৰিকেইটা কিন্তু দাম দৰ মিলা নাই সেইবাবে শিকা নাই এতিয়া উপায় নাই একদম হাবি মাজে মাজে আহি কচু কাটিবলগীয়া হৈছে আৰু আমি যদি খেতি কৰি থকা হয় আৰু সেইবাবে মানে যেতিয়া তেতিয়া মানে কচু চচু কাটিবলৈ আহিব সময় নাপাওঁ এতিয়া একদম প্ৰায় দুপৰীয়া সময়তে আহিছোঁ বুলি ক'লোঁ এতিয়া বাৰমান বাজিছে সময় আৰু এনেকুৱা হাবি এইবিলাক দেখি কিনে আৰু কিবা এটা আহি ভালো লাগে ইয়াত আৰু এইখনো মানে আহিলে সোমালে একদম এই জংঘলী চিনেমাখনৰ কথা মনত পৰি যায় মানে ইমান হাবিৰ মাজত সোমাই আছে সেইফালে একদম কাষতে আছে বুঢ়ীদিহিংখন আৰু অলপ পাৰত মানে আমি কাটি আছোঁ এনেকৈ বুৰিদিহিংখন একদম বহুত দূৰলৈকে পাৰ আছে কিন্তু সেইটো সুত আমি থৈ আহিলোঁ যিহেতু বাইকেদি সোমাই আহিলোঁ আগতে এদিন আহিছিলোঁ কিন্তু বাইক সোমাব নোৱাৰি আজি একদম হাবিৰ মাজলৈ লৈ আহিছোঁ বাইক আৰু এদিন বৰ ধুনীয়া কৰিছে গাহৰি কাৰণে কচু বিচাৰি ক'ত আহিবলগীয়া হৈছে তোমাৰ উপায় এনেকৈ আৰু দুমাহমান পুহি বিকিব লাগিব আৰু ধৰা দেখিছোঁ এটাহে ল'ব লাগিব বেছি যদি সৰহকৈ লৈ লোৱা হয় এই কচু চচু আনা দানাৰ কাৰণে বহুত প্ৰব্লেম হয় আৰু কিনা দানা আনি খুৱাব পৰা হয় কিনা দানা আনি খোৱাৰ লগে লগে মানে সেই এটা সেই বেমাৰ লাগি যায় সেই বেমাৰটো পৰা লাগি গ'লে গাহৰি বচাব নোৱাৰি সেইকাৰণে আমি কিনা দানা নোখোৱা সিহঁতে কচু পুহি বা বাৰীৰ বস্তু কিবা ওলালে সেইবোৰ খোৱা হয় বেগিনা চেগিনা কিবা কিবি বস্তু আৰু উপায় নাই পইচাৰ কাৰণে যিকোনো কাম কৰিবলগীয়া হৈ যায় আৰু সিহঁতৰ গাঁৱত থাকিলেতো গৰু ছাগলী গাহৰি বাহিৰে বা খেতি কৰা বাহিৰেটো বেলেগ কাম বুলি ক'বলৈ নাই একে নাই আৰু উপায় নাই সেইখিনিকে কৰি চলি আছোঁ আৰু এটা দুটা টাইমতো বাইক যাব লাগে মাজৰ টাইমটো অকণমান ছুটি পাওঁ সেই টাইমটোতে আহি মেলি কচুকা হ'ল বইলিঙলৈ যায় ভৰি হাতখিনি ধুই কিনে ধুনীয়াকৈ যাব লাগে জংঘল ভাজি জেগা এটা আৰু ইয়াত আহিলোঁ সদায় বৈ বেছি বৰ মজা লাগিছিল একদম শুনা শুনা আৰু খাই কিনে একদম গছ গৈছোঁ আৰু ইয়াত কষ্ট কাটি আছোঁ ক'ল আহা মানে চাই কিন্তু আৰু অলপ দেৰি কাটিম ইয়াত আৰু বেছি নালাগে মানে অলপ কাটিলে হৈ যাব দুটা বেগ আনিছিলোঁ দুটা বেগি ৰাস্তাই যিহেতুকে গ'লে আহি থকা নহয় আৰু বৰ বেগণ ৰাস্তাটো খেলি মেলি লাগি যায় বুলি ক'লে হাপি মাৰ মাজে ৰাস্তাই চেনি সোমোৱা পৰি যায় আৰু এই ৰাস্তাটো মনত নাথাকে একদম আহি কিনে হাপি এডখিট মানে ৰাস্তাটো সেৱা যায় আজি আহিছোঁ যদিও আগতে এটা মুকলি হৈ আছিলোঁ এতিয়া হাবি গৈ কিনে ফাষ্ট কচুখিনি কাটি ল'ম অকণমান লগত কাটিলোঁ এই অলপ এনেকৈ কাটি মেলি আহিলোঁ আৰু ইয়াত এতিয়া অকণমান এইটো লাগে বুলি ইয়াত এইখিনি কৈছোঁ কাটিম ইয়াতকৈ ঘৰলৈ বেছি আছিলে মানে গছ আৰু ইয়াত মানুহ আছে কাটি কিনে লৈ যাম আৰু ইমান সুন্দৰ পৰিৱেশ ইয়াত দেখিছেনে আপোনালোকে একদম গছ গছনি মই পৰি এনেকুৱা জেগাত আহি মানে খুব বেছি ভাল লাগে সিহঁতে মোক জীৱন আৰু ঠাণ্ডা ঠাণ্ডা পৰিৱেশ একদম নিজান মানে কাৰো আপুনি পাব্লিকৰ মানুহ নুশুনে আৰু ইয়াত কোনো মানুহৰ মান ধনীয়া প্ৰাৰ্থী কৰি জীৱ জন্তু দুই এটা কাৰণে ভয়ো লাগে বাৰু সেই মানুহটো ইমান হাবিত সোমাই আছে বাঘ চাক ওলাই যাব পাৰে এটা গাহৰি কাৰণে আহিছোঁ আৰু বাঘে খালোঁ যিহে খালেও এতিয়া কচুটো কাটিব লাগিব পইচা যদি গাহৰি বিকা পইচা যদি লাগে গতিকে সেই উপায় নাই গাহৰি সেইকাৰণে কচু দানা এইবোৰ একদম আৰু দুটা গাহৰি যদি পোহা হয় ইমান দানাৰ প্ৰয়োজন হয় মানে ডাঙৰ গাহৰি সৰু হ'লে ইমান নহয় বাৰু সেয়া এতিয়া ধুমুধুম কাটি লওঁ কচুখিনি ইয়াত পোৱালি কাটি আছে আৰু মই কাটিম আগতে এদিন আহিছিলোঁ একদম আগৰ পৰা নাছিলোঁ আজি একদম বহুত ভিতৰলৈ সোমাই আহিলোঁ মানে একদম ভাবিব নোৱাৰোঁ ভিতৰলৈ সোমাই গাহৰি কচুৰ লগত

মানে পানী খলিচিজন শুকাই যায় একদম বহুত ভিতৰলৈ গুচি আহে নদীখন এইফালে যদি পানী বাঢ়িটো বহুত ভিতৰত আগত আছে পাৰটো যিখিনি বালি বালি অকলে একদম বালি বালিয়ে আহি আছোঁ এতিয়া আমি চাওঁ কি কেইদিন বুইদিনকেইদান গ'লে হয়তো নদী পাৰাইছে মাছ চাছ থাকিব পাৰে সেইকাৰণে চাওঁ বুলি আহিছোঁ মই যিখিনি কাম মনত আহিছিলোঁ কাম হৈ পেলাই আহি আহি মেলি এতিয়া অকণমান ভিডিঅ' চিডিঅ' ফটো চটো কৰি লৈছোঁ মাৰি লৈছোঁ আৰু দেখোন আজি শুকোৱা পানী বেছিদিন হোৱাই নাই মানে বালিবোৰ পূৰা জেকা জেকা হৈ আছে সেয়া দেখিছে নাই আমি যদি এইফালে নদীখন পাৰ হৈ দিওঁ একদম মানে এইফালে টেঙা ঘাট টেঙা ঘাট ওলাই যাব পাৰিম আৰু ডিব্ৰুগড় মানে এই বুঢ়ীডিখিংখন পাৰ হৈ যোৱাৰ লগে লগে টেঙা ঘাট হাতী বন্ধা এইফালে ডিব্ৰুগড় দুলিয়াজান মানে চব যাব পৰা বুঢ়ীডিঙিখনত পাৰ হৈ যদি যাব পাৰোঁ আমাৰ এইফালে একদম আগত আছে আমাৰ দলং এইখন বনি আছে সেইখন দলং হৈছে আমাৰ এইফালে চাচনি হৈ ওলাই একদম ডিব্ৰুগড় টেঙা ঘাট এইফালে ওলাই যাব পৰা হয় দলংখন আধাইধি কাম হৈ গৈছে আৰু এক ডেৰ বছৰ ভিতৰত মানে দলংখন হৈ যাব বুলি আমি ভাবিছোঁ আৰু সেই দলংখন যদি হয় আমাৰ বহুতখিনি বেছি সুবিধা হ'ব বুলি ভাবিছোঁ আৰু গতিকে এটা পাট হৈ গৈছে আৰু এটা পাত মৰণাম আহি ল'লোঁ আপোনালোকক দেখালোঁ যে জেগাবোৰ কচু কাটিব যদি আহি থাকোঁ আপোনালোকক দেখাই থাকিম আৰু আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব মৰম চেনেল দিব বুলি আশা কৰিলোঁ আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিকেইজনে নতুন নতুনকৈ চাই আছে আৰু সেয়া চেনেলটো শ্বেয়াৰ কৰি দিব আপোনালোকৰ লিখে আৰু উত্তৰ জনায় চাব পৰাকৈ গতিকে কেনে ইম্পৰ্টেণ্ট ভিডিঅ' নহয় তথাপিতো অকণমান দেখালোঁ আপোনালোকক ভিডিঅ'খিনি এনেকৈ মোৰ এইবোৰ জেগাত আহিলে খুব বেছি ভাল লাগে সেইকাৰণে অলপ অলপ ইউটিউবৰ ওপৰত ভিডিঅ' দিয়া হয় ভিডিঅ' কৰি মেলি